নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল ই কাষালৈ তোমালোকক স্বাগতম জনাইছো মোৰ নাম অবিস্মিতা বৰঠাকুৰ একাদশ পাঠ অতীত নাজাবান পাহৰি নামৰ পাঠটিৰ অনুশীলনীৰ সন্নিৱিষ্ট হৈ থকা প্ৰশ্ন উত্তৰসমূহৰ বিষয়ে ইতিমধ্যে আমি আন এটা শ্ৰেণীত কিছু সংখ্যক প্ৰশ্ন উত্তৰৰ বিষয়ে আলোচনা কৰিছো আজি চাৰি নম্বৰৰ প্ৰশ্নৰ পৰা আমি এইটো শ্ৰেণীত আলোচনা কৰিম গতিকে প্ৰথম প্ৰশ্নটো চাওঁ আহা প্ৰথম প্ৰশ্নটো দিছে বাখ্যা কৰিবলৈ তোমালোকৰ পাঠৰ পৰা এশাৰী বাক্য তুলি দিছে উত্তৰ ভাৰতৰ গংগা নদীৰ উপত্যকা আৰু অসমৰ ব্ৰহ্মপুত্ৰ উপত্যকাত একে সময়তে সভ্যতা সংস্কৃতিৰ বিকাশ সাধন হৈছিল গতিকে এই বাক্যশাৰী আমি পাঠ্যপুথিত পাইছিলো আৰু এই কথাতে কোৱা হৈছিল যে ব্ৰহ্মপুত্ৰ উপত্যকাৰ তেজপুৰৰ ওচৰৰ বৰা চুবুৰীত যি পুৰা মাটিৰ কুঁৱাৰ ভৱ্নাংশ শেষ পোৱা গৈছিল তেনেধৰণৰ একে অৱশেষ বা ভৱ্নাংশ শেষ গংগা নদীৰ পাৰতো পোৱা গৈছিল আৰু এই কথাৰ সাদৃশ্যতা দেখি কোৱা হয় যে ব্ৰহ্মপুত্ৰ উপত্যকাত যি সময়ত সভ্যতা সংস্কৃতি গঢ়ি উঠিছিল সেই একে সময়ত গংগা নদীৰ পাৰতো একে ধৰণৰ সভ্যতা সংস্কৃতিয়ে গঢ়ি উঠিছিল বুলি কোৱা হয় আৰু সেই অৰ্থতে এই কথাখিনি কোৱা হৈছে যে একেটা সময়তে দুয়োখন ঠাইতে সভ্যতা সংস্কৃতিৰ বিকাশ সাধন হৈছিল গতিকে উত্তৰটো চাও আহা উক্ত বাক্য়শাৰী আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত অতীতক নাজাবা পাহৰি নামৰ পাঠটোৰ পৰা তুলি দিয়া হৈছে গংগা নদীৰ পাৰত গঢ়ি উঠা সভ্যতা আৰু ব্ৰহ্মপুত্ৰ উপত্যকা সভ্যতাৰ মাজত সাদৃশ্য দাঙি ধৰাৰ প্ৰসংগতে উক্ত বাক্যশাৰী ব্যৱহাৰ কৰা হৈছে অসমৰ বিভিন্ন স্থানত খনন কাৰ্যৰ দ্বাৰা উদ্ধাৰ হোৱা প্ৰত্নতাত্বিক সম্পদসমূহৰ লগত গংগা নদীৰ উপত্যকাত উদ্ধাৰ কৰা বিভিন্ন সামগ্ৰীৰ সামঞ্জস্য দেখিবলৈ পোৱা যায় গতিকে ব্ৰহ্মপুত্ৰ উপত্যকাৰ যিসমূহ খনন কাৰ্যৰ জৰিয়তে প্ৰত্নতাত্ত্বিক সম্পদ পোৱা গৈছে দেখিবলৈ পোৱা যায় গংগা নদীৰ পাৰত খনন কাৰ্যৰ জৰিয়তে যিসমূহ প্ৰত্নতাত্ত্বিক সম্পদ পোৱা গৈছে আৰু তাৰ পৰা এটা অনুমান কৰা হয় যে দুয়োখন ঠাইত একে সময়তে সভ্যতা সংস্কৃতিৰ বিকাশ ঘটিছিল এই প্ৰত্নতাত্বিক সম্পদসমূহৰ জৰিয়তে এখন ঠাই মানুহৰ জীৱন ধাৰণৰ প্ৰণালী কলা সংস্কৃতি ধৰ্ম দৰ্শন ইত্যাদিৰ বিষয়ে জানিব পাৰে অসমত উদ্ধাৰ হোৱা এনে প্ৰত্নতাত্বিক সম্পদসমূহে অসমৰ সাংস্কৃতিক আৰু সামাজিক ঐতিহ্যৰ ভেটি সুদৃঢ় কৰি তুলিছে তেজপুৰৰ ওচৰৰ বৰা চুবুৰী গাঁৱত পোৰা মাটিৰ কুঁৱাৰ অৱশেষ উদ্ধাৰ হৈছে তেনে একে ধৰণৰ পোৰা মাটিৰ কুঁৱাৰ অৱশেষ গংগা নদীৰ প্ৰাচীন প্ৰত্নতাত্বিকাৰাই প্ৰমাণ হৈছে যে দুয়োখন ঠাইতে একে সময়তে বিকাশ সাধন হৈছিল গতিকে ছাত্ৰ ছাত্ৰীসকল আশা কৰিছো তোমালোকে উত্তৰটো বুজিব পাৰিছা তাৰ পাছত তোমালোকৰ ব্যৱহাৰিক ব্যাকৰণৰ কিছু আভাস দিয়া হৈছে গতিকে সেইখিনিৰ বিষয়ে আলোচনা কৰো আহা ব্যৱহাৰিক ব্যাকৰণত তোমালোকৰ পাঠত নিৰ্দিষ্টতাবাচক প্ৰত্য় আৰুসৰ্গৰ কিছু আভাস দিবলৈ চেষ্টা কৰা হৈছে আমি আন এটা শ্ৰেণীত বা আন এটা পাঠত ইতিমধ্যে প্ৰত্য়ৰ আভাস পাইছোৱে প্ৰত্য়ৰ কীট প্ৰত্য় আৰু তদীত প্ৰত্য়ৰ বিষয়ে ইতিমধ্যে আমি আলোচনা কৰিছো গতিকে আজি আমি জানো আহাচোন স্বাৰ্থিক বা সৰ্গ কাক বোলে আৰু নিৰ্দিষ্ট বাচক কাক বোলে আহা চাও প্ৰথমে তোমালোকৰ ইয়াত এটা উদাহৰণ দিছে চাওঁ আহাচোন যে এটা উদাহৰণ দিছে প্ৰধান শিক্ষকৰ আমন্ত্ৰণ ক্ৰমে তেওঁ প্ৰত্নতত্ব সম্পৰ্কীয় বক্তৃতা প্ৰদান কৰিবলৈ বিদ্যালয়ত উপস্থিত হৈছেহি ইয়াত হচেৰ লগত এটা হি লগাই দিয়া হৈছে এইদৰে ক্ৰিয়াপদৰ লগত যেতিয়া এটা প্ৰত্যয় যোগ হৈ তাৰ অৰ্থ বুজোৱাত সহায় কৰে কোৱা হয় গতিকে আহাচোন আমি চাওঁ ওপৰৰ বাক্য়টোত হৈছে শব্দটোৰ লগত সি লগ হৈ বাক্যৰ মূল অৰ্থত গুৰুত্ব দি অৰ্থ প্ৰকাশত সহায় কৰিছে ক্ৰিয়াপদত একেবাৰে শেষত লগ লাগি যিবোৰ প্ৰত্য়ে বাক্য়ৰ মূল অৰ্থ নিৰ্ধাৰণ কৰে তেনে প্ৰত্য়বোৰকে কি বুলি কোৱা হয় স্বাৰ্থিক প্ৰত্য় বোলে মনত থাকিবনে ছাত্ৰ ছাত্ৰীসকল যে ক্ৰিয়াপদৰ শেষত যিসমূহ প্ৰত্য় যোগ হৈ ব্ৰাক্যৰ মূল অৰ্থ নিৰ্ধাৰণ কৰে তেনে প্ৰতকে কি বুলি কোৱা হয় স্বাৰ্থিক প্ৰত্য় বা পৰসৰ্গ বুলি কোৱা হয় এইবোৰক ক্ৰিয়া পাচকৰ্গ বুলিবও পাৰি গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই বিষয়ে মনত ৰাখিবা তলত ক্ৰিয়া পাচক পৰসৰ্গ বা স্বাৰ্থিক প্ৰতয়ৰ কেইটামান দেখুৱাই দিয়া হল গতিকে এই কেইটামান উদাহৰণ দিয়া হৈছে চাওঁ আহি প্ৰথমে দিছে একা নিশ্চয়তাৰ ভাৱ মই কৰিম আমি ব্যৱহাৰ কৰো গৈ ভাৱ বুজোৱা সি গৈ গৈ চাগৈ অনিশ্চয়তা সম্ভাৱনা সন্দেহ আদিৰ ভাৱ যেতিয়া থাকে তেতিয়া আমি কি ব্যৱহাৰ কৰো চাগৈ সি স্কুললৈ গৈছিলে নে আজি জানো গৈছিল চাগৈ এনেধৰণে আমি কওঁ নাই যেতিয়া আমি কথাটো ভালদৰে নাজানো আমি যেতিয়া অনিশ্চয় এটাত থাকো আমি শুদ্ধকৈ যেতিয়া কথাটো নাজানো সি আহিব চাগৈ অৰ্থত এনেধৰণৰ স্বাৰ্থ ব্যৱহাৰ হয় চোন চূণ শব্দটো সাধাৰণতে আমি অনুৰোধত ব্যৱহাৰ কৰো শুনাচোন কোৱাচোন এই কথাখিনি শুনাচোন কামটো কৰাচোন এনেধৰণে দে বা দে অনুৰোধ মিশ্ৰিতিবা দেই যেতিয়া মানুহে অনুৰোধো কৰে কিন্তু অকমান জোৰ দি যেতিয়া কয় তুমি কাইলৈ আমাৰ ঘৰলৈ আহিবা দেই এনেধৰণে যাবা দেই ইত্যাদি সি শেষ বা সম্পূৰ্ণ হোৱা বুজাই তেওঁ উপস্থিত হল সি যিটো আমি আগৰ বাক্যটোত পাইছিলো হবলা অনিশ্চয়তা সূচক তেওঁ যাব হবলা ৰাম আহিব হবলা যেতিয়া আমি কোনো এটা কথা একেবাৰে নিশ্চয়তাৰে কব নোৱাৰো তেনে অৰ্থত আমি কি ব্যৱহাৰ কৰো সবলা ব্যৱহাৰ কৰো গতিকে এনেধৰণৰ একা গৈ চাগৈ চূৰ্ণ দে সি সবলা এনেধৰণৰ যিসমূহ প্ৰত্যয় সেইসমূহক কি বুলি কোৱা হয় স্বাৰ্থী প্ৰত্য় বা পৰসৰ্গ বুলি কোৱা হয় আশা কৰিছো ছাত্ৰ ছাত্ৰীসকল তোমালোকে বুজিব পাৰিছা এতিয়া চাওক নিৰ্দিষ্ট নিৰ্দিষ্ট উদাহৰণ দিয়া হৈছে চাওঁ আহা কথাখিনি শেষ কৰি তেওঁ অভাৰহেড প্ৰজেক্টৰত প্ৰাচীন মঠ মন্দিৰ লিপি বাচন বৰ্তন আ অলংকাৰ আদিৰ ছবি এখন এখনকৈ দেখুৱাই গল ৰ বাক্যটোত কুজাইছে এইটো যে আমি দেখিছো ইয়াতে এটা শব্দ লগাই দিছে সেইটো হৈছে খিনি আৰু এনেদৰে যেতিয়া আমি কোনোবা এটা বস্তুক নিৰ্দিষ্টকৈ বুজাবৰ বাবে এনেকুৱা ধৰণৰ কিছু প্ৰত্য় ব্যৱহাৰ কৰো সেইসমূহকে কি বুলি কয় নিৰ্দিষ্টতাবাচক প্ৰত্য় বুলি কোৱা হয় অসমীয়া ভাষাত নিৰ্দিষ্টকৈ বুজাবৰ বাবে বিশিষ্ট বিশেষ সংখ্যাবাচক শব্দ আৰু তৃতীয় পুৰুষৰ সৰ্বনামৰ পাছত কিছুমান কেতিয়াবা একাধিক অৰ্থ প্ৰকাশ কৰে অসমীয়া ভাষাত ব্যৱহৃত অন্যান্য নিৰ্দিষ্টতাবাচক প্ৰত্য়বোৰ অৰ্থ আৰু প্ৰয়োসহ দেখুওৱা হল এতিয়া বহুত ধৰণৰ প্ৰত্যয় ব্যৱহাৰ কৰে যেনে আমি কিতাপ খন খন কওঁ কিন্তু যেতিয়া অকণমান মৰমত কওঁ শৰাই খনি বা তামোল খনি এনেধৰণে আমি ব্যৱহাৰ কৰো বহয় আৰু চেপেটা অৰ্থত বস্তু বাচক শব্দৰ পাছত বহে খন আৰু খনি খনতকৈও ক্ষুদ্ৰতৰ আৰু চেনেহৰ বুজাবলৈ হ'লে খনি ব্যৱহাৰ কৰা হয় গতিকে খন যেতিয়া ডাঙৰ বস্তু এটাক বুজাবলৈ ব্যৱহাৰ কৰা হয় আৰু অতি মৰমৰ যদি বুজাবলৈ বুজোৱা হয় তেতিয়াহ'লে খনি ব্যৱহাৰ হয় যেনে কপাল খন কিতাপ খন কিতাপ খনি নৈ খন নৈ খনি হিয়া খনি গতিকে এইখিনি শব্দ হৈছে খন বা খনি নিৰ্দিষ্টতাবাচক প্ৰত্যয় যোগ কৰাৰ পিছত এনেধৰণৰ হোৱা দেখিবলৈ পোৱা যায় আৰু কিছু উদাহৰণ দিয়া হৈছে চাওঁ আহা আখি সমষ্টি বাচক প্ৰত্যয় কল আখি আটি দীঘল সৰু বস্তুৰ গোট বুজোৱা খৰি আটি কুৰা শব্দটো লগাই ঠিক তেনেদৰে জ্বলি থকা বস্তু বুজাবলৈ জুই কোৰা খিনি ক্ষুদ্ৰ অৰ্থত ব্যৱহাৰ হোৱা মাটিখিনি এইখিনি চুপ বা চোপা সমষ্টি বাচক কল চুপ বা চুপ জোপ বা জোপা বা জুপি বুজাবলৈ সমষ্টি অৰ্থাৎ গছজোপা আম জুপি টোপা জুলীয়া পৰিমাণ বাচক বুজাবলৈ পানী টোপা চপৰা ক্ষুদ্ৰ বা গোট বুজোৱা এচপৰা মাটি চপৰা এইদৰে এইসমূহ বিভিন্ন প্ৰত্যয় যোগ হৈ আমাৰ শব্দসমূহ বুজোৱাত সহায় কৰে গতিকে আজি আমি ব্যাকৰণৰ জৰিয়তে স্বাৰ্থিক প্ৰত্যয় আৰু নিৰ্দিষ্টতা পত্ৰ বিষয়ে জানিব পাৰিলো আশা কৰিছো তোমালোকে বুজিব পাৰিছা আৰু ইয়াৰ বিষয়ে বহল ভাৱে তোমালোকে ব্যাকৰণ কিতাপৰ সহায়ত জানিব পাৰিবা প্ৰশ্ন লৈ আহো ইয়াত দিছে তলৰ শব্দবোৰৰ বিপৰীতাৰ্থ শব্দ পাঠৰ পৰা বিচাৰি লিখা কিছু শব্দ দিয়া হৈছে মই সেইসমূহৰ বিপৰীত শব্দসমূহ ইতিমধ্যে লিখিছোৱে চাও আহা প্ৰথমটো দিছে উপস্থিত উপস্থিত হলে নিশ্চয় কি হব অনুপস্থিত চিনাকি অচিনাকি প্ৰাচীন আধুনিক পৰিকল্পিত অপৰিকল্পিত ধ্বংস সৃষ্টি নবীন প্ৰবীণ দুৰ্বল শক্তিশালী বা সবল বৈসাদৃশ্য সাদৃশ্য বৈসাদৃশ্য মানে মিল নথকা আৰু সাদৃশ্য মানে মিল থকা শব্দ তুলি দিয়া হৈছে আৰু সেইসমূহৰ বাক্য ৰচনা কৰিবলৈ দিছে শব্দকেইটা কি কি চাওঁ আহা ভগ্নাংশ শেষ ইতিহাস উদঘাটন উদ্ধাৰ খনন নিৰ্মাণ ঐতিহ্য আৰু আপুৰুগীয়া গতিকে চাওচোন আমি কি বাক্য সাজিছো তোমালোকে কিছু আন বাক্য সাজিবলৈ চেষ্টা কৰিবা প্ৰথমে আছে ভম্নাংশ শেষ আহোম যুগৰ ভম্নাংশ শেষ অসমৰ বিভিন্ন ঠাইত পোৱা গৈছে ইতিহাস তেজপুৰ অসমৰ এখন ইতিহাস প্ৰসিদ্ধ ঠাই সুন্দৰ বাক্য উদ্ঘাটন সমস্যাৰ প্ৰকৃত কাৰণ উ হলেহে সমস্যাটো সমাধান কৰিব পৰা যাব পৰৱৰ্তীটো চাওঁ উদ্ধাৰ গুৱাহাটীৰ আমবাৰী অঞ্চলৰ খনন কাৰ্যৰ জৰিয়তে বিভিন্ন প্ৰত্নতাত্বিক সম্পদ উদ্ধাৰ কৰা হৈছে খনন খাৰুৱা তেলৰ বাবে অসমৰ বিভিন্ন ঠাইত খনন কাৰ্য চলোৱা হৈছিল নিৰ্মাণ তাজমহল শ্বাহজাহানে পত্নীৰ স্মৃতিত নিৰ্মাণ কৰাইছিল ঐতিহ্য় আমি আমাৰ ঐতিহ্য় পৰম্পৰাসমূহ ৰক্ষা কৰিব লাগে আৰু শেষৰটো আছিল আপুৰুগীয়া এশিঙীয়া গড় অসমৰ এক আপুৰুগীয়া সম্পদ গতিকে ছাত্ৰ ছাত্ৰীসকল এইদৰে তোমালোকে আন আন কিছু বাক্য সাজিবলৈ চেষ্টা কৰিবা পৰৱৰ্তী প্ৰশ্নটি চাওঁ আহা তলৰ বাক্য বিলাকৰ অৰ্থ এটা শব্দত প্ৰকাশ কৰা গতিকে এটা শব্দত প্ৰকাশ কৰিবলৈ দিছে প্ৰশ্নটো আছে ভগা চিগা অংশবোৰ আমি ইতিমধ্যে জানিছোৱেই কোনো বস্তুৰ ভগা চিগা অংশবোৰক কি বুলি কোৱা হয় ভব্নাংশ শেষ কি বুলি কোৱা হয় ভব্নাংশ শেষ পৰৱৰ্তী প্ৰশ্নটো চাওঁ প্ৰাচীন যুগৰ সম্পদসমূহৰ বিষয়ে কৰা অধ্যয়ন গতিকে প্ৰাচীন যুগৰ সম্পদসমূহৰ আমি ইতিমধ্যে বা তাতকে পুৰণি সম্পদ সেইসমূহৰ অধ্যয়নকে আমি কি বুলি কওঁ প্ৰত্নত্ব বুলি কওঁ গতিকে এই উত্তৰটো হব প্ৰত্ন তত্ত্ব পৰৱৰ্তী প্ৰশ্নটো চাওঁ আহা প্ৰাচীন যুগৰ সম্পদসমূহৰ সংৰক্ষণ কৰি ৰখা স্থান সাধাৰণতে পুৰাণ পুৰণি যিসমূহ বস্তু যিসমূহ লুপ্ত প্ৰায় বস্তু সেইসমূহ যি ঠাইত সংগ্ৰহ কৰি ৰখা হয় সেই ঠাইসমূহক কি বুলি কোৱা হয় সংগ্ৰহালয় বুলি কোৱা হয় মিউজিয়াম বুলি কয় আমি ইংৰাজীত অসমীয়াত কি বুলি কোৱা হয় সংগ্ৰহালয় গতিকে সংগ্ৰহালয় পৰৱৰ্তী প্ৰশ্নটো চাওঁ শিলত কটা শিল্প গতিকে শিলত কটা শিল্পক কি বুলি কোৱা হয় ভাস্কৰ্য বুলি কোৱা হয় পাঠ কেইটামান প্ৰশ্ন ইয়াতে দিয়া হৈছে প্ৰথম প্ৰশ্নটো দিছে অভাৰহেড প্ৰজেক্টৰ বুলিলে কি বুজা আমি পাঠ্যপুথিত এই শব্দটো পাইছিলো আৰু পাঠ্যপুথিৰ ইতে এই অভাৰহেড প্ৰজেক্টৰ কি তাৰ বিষয়ে বহল ভাৱে লিখা আছে টোকা আকাৰত লিখা আছে গতিকে অভাৰহেড প্ৰজেক্টৰ বুলিলে প্ৰক্ষেপন যন্ত্ৰ বুজা যায় যাৰ জৰিয়তে আমি সৰু বস্তু এটা ডাঙৰ পৰ্দাত ডাঙৰকৈ চাব পাৰো পৰৱৰ্তী প্ৰশ্নটো চাও আহা অভাৰহেড প্ৰজেক্টৰৰ সহায়ত কি কৰিব পাৰি উত্তৰটো হব অভাৰহেড প্ৰজেক্টৰ সহায়ত স্বচ্ছ কাগজত লিখি থোৱা কথা বা ছবি আদি পৰ্দাত ডাঙৰকৈ দেখুৱাব পাৰি গতিকে আমি সৰু বস্তু এটা যিকোনো বগা পৰ্দাত বা বগা কাগজত লিখা বস্তু এটা আমি ডাঙৰকৈ প্ৰতিফলন কৰিব পাৰো অভাৰহেড প্ৰজেক্টৰৰ জৰিয়তে পৰৱৰ্তী প্ৰশ্নটো চাও আহা প্ৰত্নতাত্তিক সম্পদৰ সময় নিৰূপন কৰা ব্যৱস্থাটো কি বুলি কোৱা হয় কাৰ্বন ফৰটিন সময় নিৰূপন কৰা ব্যৱস্থাটো কাৰ্বন ফৰটিন মেথড বোলা হয় আৰু তাৰ পাছৰ প্ৰশ্নটো চাওঁ আহা প্ৰত্নতাত্বিক খনন কাৰ্যত সমাধা হোৱা ঠাই কেইখনমানৰ নাম লিখা কত ক'ত অসমৰ প্ৰত্নতাত্বিক খনন কাৰ্য হৈছে কেইখনমান ঠাইৰ বিষয়ে লিখিব লিখিবলৈ কৈছে আমি ইতিমধ্যে পাঠত পাই আহিছো দুবৰণী বৰা চুবুৰী আমবাৰী এনে অসমৰ বহু ঠাই খনন কাৰ্যৰ জৰিয়তে বিভিন্ন প্ৰত্নতাত্বিক সম্পদ উদ্ধাৰ কৰা হৈছে গতিকে আমবাৰী মদন কামদেৱ দ পৰ্বতীয়া দুবৰণী শ্ৰীসূৰ্য পাহাৰ ন নাথ আদি ঠাইত খনন কাৰ্যৰ জৰিয়তে বিভিন্ন প্ৰত্নতাত্বিক সম্পদ উদ্ধাৰ কৰা হৈছে শেষৰটো প্ৰশ্ন আছে লিপিসমূহৰ অধ্যয়নে কি কি তথ্যৰ যোগান ধৰে গতিকে এই লিপিসমূহৰ অধ্যয়নে ৰাজনৈতিক সামাজিক অৰ্থনৈতিক আদি নানা তথ্যৰ যোগান ধৰে গতিকে এই লিপিসমূহৰ অধ্যয়নৰ জৰিয়তে আমি যিকোনো এ সময়ৰ যিকোনো এখন সভ্যতাৰ যিকোনো এখন সমাজৰ ৰাজনৈতিক সামাজিক আৰু অৰ্থনৈতিক পৰিস্থিতিৰ বিষয়ে জানিব পাৰো গতিকে ছাত্ৰ ছাত্ৰীসকল আজিৰ শ্ৰেণী ইমানতে শেষ হৈছে ধন্যবাদ